মইছৰ নিষ্ঠা চক্ৰৱৰ্তী সমূহ অসমবাসী ৰাইজক অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বৰ্তমান সময়ত কোভিড-19 অৰ্থাৎ কৰোণা ভাইৰাছ মহামাৰীয়ে যি ভয়ানক ৰূপ ধাৰণ কৰিলে আমি সকলোৱে জানো, সকলোৱে গম পাওঁ। গতিকে আমাৰ এতিয়া এটাই কাম, আমি ঘৰত থাকিব লাগিব। যি কাম কৰিবলগীয়া আছে আমি ঘৰত থাকি কৰিব লাগিব। এতিয়া বিহুৰ বতৰ, সকলোৰে মন নাচো নাচো লাগি আছে, কিন্তু আমাৰ হাতত একো উপায় নাই। আমি ঘৰত থাকিব লাগিব, ঘৰৰ পৰিয়ালৰ সৈতে বিহু উদযাপন কৰক। আৰু এটা কথা, ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিব, হেণ্ড চেনিটাইজাৰ ইউজ কৰিব, হেণ্ড গ্লাভছ ইউজ কৰিব, আৰু যদি বিশেষ কিবা কাম থাকে তেতিয়াহে ঘৰৰ পৰা ওলাই যাব। আৰু ঘৰৰ পৰা ওলাই গ'লে সদায় মাস্ক ইউজ কৰিব, কাৰণ অনাগত দিনত তেনেকুৱা পৰিস্থিতি যাতে আমি সন্মুখীন হ'ব নালাগে তাৰ কাৰণে এতিয়াৰ পৰাই আমি সচেতন হ'ব লাগিব। মোৰ বিনম্ৰ অনুৰোধ, আপোনালোকে এইখিনি মানি চলক, আমিও ভালে থাকোঁ, আপোনালোকেও ভালে থাকক। আকৌ এবাৰ সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। কৰোণা ভাইৰাছৰ বাবে দেশজুৰি লকডাউন বলবৎ হৈ থকাত অসমৰ বিভিন্ন প্ৰান্তৰ জনসাধাৰণে ব্যাপক খাদ্য সংকটত ভোগা পৰিলক্ষিত হৈছে। এনে সময়তে অসম চৰকাৰৰ মাননীয় স্বাস্থ্য, বিত্ত আৰু শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ কৰ্মচাৰী সমাজক তেওঁলোকৰ মাহেকীয়া দৰমহাৰ পৰা স্থানীয় 5টাকৈ পৰিয়ালক সহায় কৰিবলৈ আহ্বান জনাইছিল। এই আহ্বানলৈ সঁহাৰি জনাই বহাগৰ প্ৰথম দিনটোতেই দেৰগাঁৱৰ মিছামৰাৰ দৈঙীয়া গাঁৱৰ 12জনকৈ চৰকাৰী কৰ্মচাৰী একগোট হৈ আৰ্দ্ৰজনৰ কাষত থিয় দি 80টাকৈ পৰিয়ালক চাউল, মচুৰ দাইল, মিঠাতেল আদি বিতৰণ কৰে। উল্লেখযোগ্য যে এনেদৰে দৈঙীয়া গাঁৱত চৰকাৰী কৰ্মচাৰীসকল একগোট হৈ সাহায্য বিতৰণ কৰা কাৰ্যৰ ফলত কিছু বেছি সংখ্যক পৰিয়ালক এই সামগ্ৰী বিতৰণ কৰিবলৈ সক্ষম হয়। অনাগত সময়তো প্ৰয়োজন সাপেক্ষে এইসকল চৰকাৰী কৰ্মচাৰীয়ে গাঁওখনত সাহায্য আগবঢ়াই যাব বুলি জানিবলৈ দিয়ে। অসম চৰকাৰৰ ৰাজ্যিক শিক্ষক কৰ্মচাৰী একগোট হৈ আমি 12জনমান আমাৰ শিক্ষক আৰু কৰ্মচাৰীয়ে আমি এই দুখীয়া দৰিদ্ৰ মানুহক আমি দিবৰ কাৰণে আমি এটা প্ৰয়াস কৰিছিলোঁ। যি অসমৰ ভয়াৱহ পৰিস্থিতি হৈছে, এই পৰিস্থিতি আমি মোকাবিলা কৰিবৰ কাৰণে আমি আজি এই আমি বহাগ মাহৰ নতুন বছৰৰ আমি ৰাইজক আমি আগবঢ়াইছোঁ। কিমানখিনি মানুহ দিলে আপোনালোকে? আমি এতিয়ালৈকে 80ঘৰ মানুহক আমি দিয়াৰ প্ৰস্তুতি চলাইছোঁ, আৰু এতিয়ালৈকে আমি প্ৰায় 40জন মানুহক আমি দিয়া হৈছে, আৰু 40ঘৰ আমি গৃহস্থীক দিবৰ কাৰণে আমি এতিয়া প্ৰস্তুত কৰি আছোঁ, সাজু ৰাখিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট AWN24 নিউজ।